नमस्कार नतुन एटा भिडिओ लै आपनालोक सकलोके स्वागतम जनाइछो असले भिडिओ नहय मय एटामान कथा कबो कारणे हेतु भिडिओटो मय बनालु माने मय केदिनमानर आगते कमुनिटीते पोस्ट दिसिलु माने आबेगते किबा किबि लिखिसिलु मोर आमार जीवनत माने आमार जीवनर एनेका एटा दुर्योग एनेका एटा घटना घटिल जित कथा माने आबेगते किबा मोबाइलटो लै थाकते लिखि दिसिलु कमुनिटीते तेते बहुजने खुधि आसिल असलते কি হৈছিল কেনেকে হৈছিল এগৰাকী ভিউয়ারছে আনকি মোক বেয়া পাইছিলে বাৰে বাৰে কৈ আছিলে আপুনি মাথো লিখি আছে আমি সুধি আছো আমাৰ উত্তৰ নিদিয়ে আপুনি কিন্তু উত্তৰ দিব পৰা পৰিস্থিতিত আমি নাছিলোঁ মানে ফ্ৰণ্টলৈ কেমেৰা আনি আমি ভিডিঅ' কৰি আপোনাক কম কিবা এটা কিবা এটা ব্লগ বনাম বা কিবা এটা ভিডিঅ' বনাম এইটো আমাৰ অৱস্থাত নাছিল এনেকুৱা এটা পৰিস্থিতি জীৱনত যে কেতিয়াবা আহিব সেইটো আমি ভবাই নাছিলোঁ কেতিয়াবা টিভি পেপাৰত দেখি আছোঁ কিছুমান ঘটনা দেখি পেলাই কেতিয়াবা কওঁ ন ইমান বেয়া লাগে ইছৰাম এনেকুৱা হ'ব লাগে নে কিন্তু সেই ঘটনাবোৰ যে আমাৰ জীৱনত ঘটি যাব ভাবিবলৈ মানে বিৰাটেই কষ্টকৰ বিৰাটেই কষ্টকৰ মই কি ক'ম আপোনাক সেইকাৰণে মই ভিডিঅ' কৰি আপোনালোকক এই কথাখিনি ক'ব পৰা নাছিলোঁ আজি সুস্থ হৈছোঁ মই ঘৰৰ পৰা ঘূৰি আহিছোঁ গুৱাহাটীলৈ সেইকাৰণে অকণমান সুস্থ হৈ মই ভাবিলোঁ আপোনালোকে সুধি থকা প্ৰশ্নটোৰ উত্তৰ কওঁ মই হঠাৎ সেইদিনা 1 তাৰিখ আছিল মোৰ ভণ্টিজনী হঠাৎ এক্সিডেণ্ট হৈছিল মানে ঘৰ তাই গপা মাৰি ধৰিলে আৰু ধৰিবলৈও একো সুবিধা নাপালে ফলত মানে বেক চাইডটো বহুত বেছি দুখ পালে আৰু সেইদিনাই মেডিকেললৈ আচলতে লৈ যোৱা হ'ল তাইক যোৰহাট মেডিকেলত লগালগ ইমিডিয়েট মানে ব্ৰেইনৰ অপাৰেশ্যন কৰা হ'ল অপাৰেশ্যন কৰাৰ পিছত ডক্টৰে কৈছিল যে 5 দিনমান টাইম লাগিব 5 দিনৰ পিছত চেঞ্জটো আহিব চবৰে 5 দিনমান টাইম লাগেই ব্ৰেইনৰ অপাৰেশ্যনত তাৰপিছতে অপাৰেশ্যন কৰালে অপাৰেশ্যনো ছাকচেছ হ'ল ছাকচেছ হোৱাৰ পাছত মানে কি হ'ল চেঞ্জ আহিব আৰু 5 দিনলৈ আমি গণি আছোঁ 5 দিন হ'বহে চেঞ্জ আহিব সদায় ভগৱানৰ ওচৰত এটাই প্ৰাৰ্থনা সোনকালে চেঞ্জ হওক যাতে একো মানে একো যাতে আপদ বিপদ নাহক আৰু কমচে কম ভগৱানেতো কেঁচুৱাটো বজাইছে মাকৰ ওচৰত এক্সিডেণ্টটো মাক পুতেক দুইটাৰে হৈছে কিন্তু কেঁচুৱাটোতো একো নোহোৱাকৈ বচাই দিছে কাৰণ ভগৱানে হাত পাতি ধৰিছে গতিকে কেঁচুৱাটো নহ'লে চাই মাকজনীক বচাই দিব ভাবিছিলোঁ কিন্তু সেইটো হৈ নুঠিল 5 দিনৰ দিনাই সেই খবৰটো পালোঁ যে তাই আৰু নাই এই পৃথিৱীত বৰ আচৰিতকৈ ঘটনা ঘটিল মানে তাইৰ জীৱনত যিটো ঘটিল সেইটো মানে সহজে মানে মানি ল'ব পৰা নহয় 5 ফেব্ৰুৱাৰী দিনা যে এপইণ্টমেণ্টবিলাক দিছিল টেটত সেই এপইণ্টমেণ্টত তাই চাকৰিটো পাইছিল বৰ আশা আছিল মানে তাই গভৰ্ণমেণ্ট চাকৰি এটা পোৱাৰ বাকী সকলো চাকচেছ হৈছিল তাই বিয়া হৈছিল অকণমানি ল'ৰাটো হৈছিল এইকেইদিনমানৰ ভিতৰত ইমান বেছি সুখ ভগৱানে দি দিছিল যে মানে ভগৱানেও পঢ়িবলৈ টান পাই গৈছিল মানে বিয়া হ'ল এটা উপযুক্ত ল'ৰা বুলি ক'ব লাগিব তাই হাজবেণ্ডজনো বহুত ভাল আছিল আৰু কেঁচুৱাটো হ'ল কেঁচুৱাটো এতিয়া ছমাহ হৈছে লগতে চাকৰিটো তাই গভৰ্ণমেণ্ট চাকৰি বিৰাট আশা কৰি আছিল চাকৰিটো পালে এমাহ চাকৰি কৰিবলৈ পালে চাকৰি কৰোঁতে স্কুটি লৈ তাই অহা যোৱা কৰিলে দেউতাৰ স্কুটিখন লৈ গৈছিল কাৰণ কেঁচুৱাটো সৰু আছিল গতিকে মাহঁতৰ তাতে তাইক থৈ গৈছিল পিছত আৰু তাই প্ৰায় তাই মাহঁতৰ ঘৰতে আছিলে তাই কেঁচুৱা হোৱা সময়ৰ পৰা মাহঁতৰ তাতে আছিলে তাৰপিছত চাকৰিটো পালে এৰি থৈ যাব নোৱাৰা হ'ল দেৰগাঁও দেৰগাঁৱত তাই হাজবেণ্ডৰ ৰুম আছে আৰু তালৈও মাজে মাজে যায় আৰু চিলনীজানত তাই শহুৰৰ ঘৰ তালৈও যায় কিন্তু বেছিভাগ মানে আমাৰ মাৰ তাতে থৈ যায় আৰু কেঁচুৱাটো সেইকাৰণে তাই তাতে থকা হৈছিল বেছি সময় সেইদিনাও তাই স্কুলৰ পৰা আহিছিল মানে স্কুটিখন তাই যোৱা 25 তাৰিখে তাইৰ বাৰ্থডে আছিলে হাজবেণ্ডে গিফ্ট দিছিল স্কুটি এখন তাৰ আগতো তাই স্কুটি লৈ গৈছিল মানে পাপাৰ স্কুটিখন লৈ গৈছিল বা সেইদিনা যোৱা 25 তাৰিখে তাইক হাজবেণ্ডে বাৰ্থডে গিফ্ট দিছিল 25 তাৰিখে এই স্কুটিখন সেই স্কুটিখন মানে ঢুকোৱা দিনাই সৈতে 5 দিন মাথো চলাবলৈ পালে মাথো 5 দিন মানে আশাবিলাক পূৰণ হৈ গৈছে তাই যিখিনি বিচাৰিছিল চাকৰি বিচাৰি চাকৰি পালে স্কুটি এখন আশা কৰিছিল যে তাই কিনিব সেইখনো পালে 5 দিন পালে আকৌ চলাবলৈ আৰু সেইদিনাও ৰাতিপুৱা স্কুল গৈছে তাই অহা যোৱাই 42 কিলোমিটাৰ হয় তাই নিজে স্কুটি চলাই স্কুললৈ গৈছে স্কুলৰ পৰা আহিলে আহি পেলাই সেই মালৈ চাহো বাকি দিলে মায়ে মা আকৌ গা বেয়া আছিলে মানে ডক্টৰ বুলিলে গৈছিলে আহি পেলাই পাইছেহি মায়ে কৈছে চাহটো থচোন বাৰু মই হাত মুখ ধুই লওঁ তাৰপিছত তাই ঢাকি থ'লে তাৰপিছত সেইদিনা মানে তাই হাজবেণ্ডৰ ৰুমলৈ যাব কিছুকেইদিন স্কুল বন্ধ আছিল তাৰপিছতে হাজবেণ্ডৰ ৰুমলৈ যাবলৈ মানে তাই হেৰি মাকো চাহ তাই বাকী দি থৈ তাই যাব আৰু মাক কৈ থৈ গৈছে মা যাওঁ দেই মায়েও যাব ক'লে সেই যে যাওঁ দেই বুলি গুচি গ'ল মায়ে মানে
তাই মানে মাক কলতে গুছি গ'ল, নোৱাৰিলে আহিব নোৱাৰিলে, কোনোদিন নাহিলে তাই ঘূৰি। মায়ে পঢ়িব পৰা নাই, পাগলৰ নিচিনা হৈ গৈছে। 11 দিন তাই তেনেকেই থাকিলে। কেনেকৈ থাকিলে মানে দেখিলি মানে মাক ফিব মৰা হৈ গ'ল। মানে ধৰি ধৰি আমি কিজনীয়ে বাথৰুমলৈ লৈ যাওঁ, আকৌ আনি পানী অকণমান মুখত দি দিওঁ। এনেকৈ 4-5 দিন পানী এটোপো নোপোৱাকৈ থাকিলে মুখত পানী অকণ অকণ লগাই মেলি দিওঁ। তাৰপিছত কেঁচুৱাটো আনি আনি তাই মাক গৈ দি দিওঁ বোলো। কেঁচুৱাটো ৰাগিলে ৰাগ নাৰাগিলে আমি আহিব নোৱাৰোঁ, আমি পঠিয়াই দিওঁ। কিন্তু কেঁচুৱাটো নুবলে চাই আকৌ অকণমান উঠে আনো। মানে কি কৰিছিলি কি কেনেকুৱা মানে ক'ব নোৱাৰোঁ। ইমান স্বাস্থ্য আছিল মানে ছোৱালীজনী, মনটো বিৰাট ভাল আছিল, মানে খোলা মনৰ আৰু একদম খোলা। তাই মানে কোনোদিন কাৰো কথা কিবা এটা বেয়াকৈ কৈ নাপালে। নিজৰ ঘৰখনক যেনেকুৱা মৰম কৰিছিল, নিজৰ কামকো ইমানেই মৰম কৰিছিল, সেইটোকে কয়। এতিয়া মানে তাই হাজবেণ্ডেও কান্দি থাকে, মানে ভাল মানুহবিলাক নাথাকে আৰু। ময়ে মানে মোৰ মাহঁতৰ কথা ইমান নাভাবোঁ, তাই যিমান ভাবে। তাই কৈ সদায় ফোন কৰে, যাব নোৱাৰিলোঁ সদায় ফোন কৰে, সেইটোকে কৈ কৈ মানে এতিয়াও কান্দিয়ে আছে। কি ক'ম আৰু, ক'লো আপোনালোকক। তাৰ আগতো তাই ভাগ্যখন ভাল আছিল। তাই আগতে মানে যেতিয়া MA পাছ কৰিলে কৰিয়েই লগালো কল্পতৰু একাডেমি, এই ফাইনেৰী কলেজখনত, নুমলীগড় ৰিফাইনেৰী এখন কলেজ আছে, জুনিয়ৰ কলেজ কল্পতৰু একাডেমি। জিঅ'গ্ৰাফি ছাবজেক্ট টিচাৰ আছিল। তাৰপিছতে সেইখনতো কৰিলে, কৰি পেলাই টেটত পাছ কৰি তাই এইটো চাকৰিও পাইছিল। সেইটো চাকৰি পোৱা সেই এমাহ কৰিবলৈ পেলাই সেইখনত কৰি থাকোঁতেও তাই বিৰাট পাওঁ, মানে গভৰ্ণমেণ্ট জব এটা কৰিব বিৰাট ভাল পাব। তাৰপিছতে মানে সেইটোও তাই হাতো ভগৱানে পূৰাই দিলে, চব পূৰাই দিলে, কিন্তু ভোগ কৰিবলৈ বিশেষ নাপালে। মানে কি ক'ম আৰু, এইখিনিয়ে আপোনালোকে সুধি আছিল কাৰণে ক'লোঁ। ইমান দিন কোৱা নাছিলোঁ, ইমান দিন ভিডিঅ' দিয়া আছিলোঁ, যদিও সৰুকৈ তাই ফটোখিনি দি পেলাই এটা ভিডিঅ' কৰি দিছিলোঁ, মানে এটা স্মৃতি হিচাপে থাকি যাবলৈ, কেতিয়াবা ফোনৰ পৰা ডিলিট হৈ যাব পাৰে। সেইকাৰণে মই স্মৃতি হিচাপে ইউটিউবত এটা ভিডিঅ' দি থৈছিলোঁ, আপোনালোকে চাগে দেখিছে আগৰ ভিডিঅ'ত, যাতে মানে সদায় তাইক চাব পাৰোঁ। সেইবোৰ চাইও কেতিয়াবা বেয়া লাগে। আগতে এদিন দিন হ'ল, ছমাহমানৰ আগতে এদিন বাৰ্থডে ভ্লগ এটা দিছিলোঁ মই, মাৰ বাৰ্থডে আছিল, আমি কিজনীয়ে মিলি মাৰ বাৰ্থডে ছাৰপ্ৰাইজ দিছিলোঁ, তাতো তাই ওলাইছিলে। সেইটো ভিডিঅ' চাই চাইও আমি মানে বহিব নোৱাৰোঁ আৰু। মই কেতিয়াবা বহি থাকোঁ তাইক চাই থাকোঁ সেইটো ভিডিঅ' উলিয়াই উলিয়াই। সেইকাৰণে এটা সৰু ভিডিঅ' মই তাইৰ নামত দিছিলোঁ 6-7 দিনমান হোৱাৰ পাছত। আৰু এইটো আপোনালোকে সুধি আছিল কাৰণে ক'লোঁ আৰু, এনেকুৱা এটা ঘটনা জীৱনত কাৰো নহওক। আৰু নিজতকৈ যিবোৰ সৰু তেনেকুৱা সৰুবিলাকৰ এনেকুৱা ঘটনা কোনোদিন মানে সহিব নোৱাৰি, নিজতকৈ ডাঙৰ হ'লে সহিব পাৰি। চাগে মাক দেউতাকৰ কিবা হ'লেও চাগে ইমান কষ্ট নহয়, যিমান কষ্ট মানে নিজতকৈ সৰু ভণ্টি ভাইটি কিবা হ'লে হয়। মানে এনেকুৱা জীৱনত কোনো শত্ৰুৰো নিদিয়ক, মই তাকেই প্ৰাৰ্থনা কৰোঁ ভগৱানক। কিবা যদি ডাঙৰ পাপো কৰিছে এনেকুৱা ফোন নিদিয়ক মানে। হ'ব, আজিলৈ ইমানতে ভিডিঅ'টো থৈছোঁ। নেক্সট ভিডিঅ'ত মই আৰু নিজৰ কামখিনিতো কৰিবই লাগিব। নেক্সট ভিডিঅ'ত মই এম্ব্ৰইডাৰী বা ব্লগৰ ভিডিঅ' দিবলৈ চেষ্টা কৰিম। তেনে আহিছোঁ।